तो नमस्कार बंधु अकल म चंदन बय आजि एटा आको नतुन भिडियो ले आपनालक स्वागतम। तो मय एबा आजि आको फार्म भिडियो लय पला आपनालक माजत। तो मय एबा प्रथम सोनाली भयाइसिलु जथेष्टखिनि दिन होय गल आजि 41-2 डेज होय गल। तो मुर्गीखिनि जथेष्ट एतिया ठिके आसे किन्तु विशेष कथा कि ब्रयलार पुहि थका मानुहे सोनाली चिकेन बा लोकेल मुर्गी पुहिले बहुत अशांति भुगिबलगिया हय। कारण तो कि डांगर होते होते इमान दिन लागि जाय कारण एतिया 42 डेजत आजि ब्रयलार हुआहेतेन हयतो उलिया दिब परा होय गलु हय। किन्तु एतियाव बर्तमान एहेतो आधाखिनिहे ग्रोथ हयसे आधाटो बाकी आसे एतियाव। तो सेइ कारणे कबले गले अलप आमनिदायक कारण बहुत खि आमनि लगे इन दिन हो गल वेटे ला ना इन डांगरे हुआ ना चाँते चाँते आमनि लग गई से कि तथापि जथेष्टि पुलिखि हेल्दी हो ग्रोथते पुलिखि बाढ़ बी थकाले कि सविशेष रिजाल्टे कब माजे माजे भाषा भिडिओ बनम कि माने प्रयोजनबोधक नपाल सेकारणे मैं भिडिओ बनवा ना आज 42 डेज बोलो जिये नहक भिडिओ बनाय पे राइज आगत उलियाओ जे केनेकुवा होइसे कि होइसे जी सकल सब्सक्राइबर आसिले तेखेत सकले भाबिसे सके कि होल इमान दिन भिडिओ दिया नाय कि हो कारणे दिया नाय। आरु बिशेषके माजत घर एटा प्रब्लेमो आसिले कारण किया एखन आसिले सेकारणेओ अलप दिन भिडिओ दिया नासिलु विशेषके दिबले इमान एटा प्रयोजनबोधक नासिले कारण एहेतो ब्रयलार निसिना कोनो मेडिसिन यूज प्रथम प्रथम जितु मेडिसिन यूज करिलु हेतु मय आपनालक आगत कइसुए बाकी मेडिसिन बुली बोले एकु दिया नाय। माजे माजे खाली एंटीबायोटिक यूज करू तार बाहिरे एकु मेडिसिन यूज करा नाय खाली पानी दिउ एतियाव बर्तमान खाली पानीये दि थुआ आसे। भाबिसु काइले पोहिले मानपा वेट बहा किबा एटा दिउ वेट बहा किबा एटा दिउ माने जिप्रोमिन आनि थैछु आ खेतुके कंटिन्यू राति राति यूज करिम बुली भाबिसु मोटामुटी कबले गले 20-22 दिन मान यूज करिम कंटिन्यू कम परिमाने। तो सेइ कारणे सिप्रोमिन टुके यूज करिम बुली भाबिसु वेट बहा बाकी मेडिसिन बुली बोले एकु नाय पुआलिते जितु ब्रयलार दिया हय से हिमानतु मेडिसिने हेहतक यूज करा हल। आरो एतिया केने सिस्टेमत राखिछु केनुका होय आसे सेया मय आपनालक आगत देखा आसे आपनालके चाइल। तो कुटे तो हल कोई राखी उधवा मुधले हल कोई राखी एने धरणे माजे माजे बाह बांधि दिसु। तो इयारपा एकदम शेषलैके तेनेके एफाले एडाल बाह आरु सेफाले एडाल बाह आसे आरु सिफाले पथालिकेउ दिया आसे अलप बाह एतु साइडे लगुवा नाय इया माने इयाले पुवालि अना बेसि दिन हुआ नाय बिशेषके आधात राखिसिलु पुवालिखिनि आरु तार पाछत अटो डिंगा फिटिंग करि पेलाय। तो इयाले पुवालि अना बेसि दिन हुआ नाय आजि 4-5 दिन मान होइसे। तो सेकारणे इयात बाहखिनि नतुन होय आसे सिफाले पथालिके दिया आसे तो हेया देखा पाइसे माझे माझे सेखिनि एनेके पथालिके दिया आसे इयात एनेके दि थोआ आसे एटा बर्तमान किन्तु पथालिके दिब लागिब कारण एहेते विशेषके तलतके ऊपर थाकि बेसि भाल पाय एया देखा पाइसे ऊपर उठि पेलाय आसे तेनेके ऊपर उठि भाल पाय। आरु जदि बाह दिया नहय तेंदे होले एने धरणे दाना बासनर ऊपर उठे तो दाना बासन ऊपर उठिले दाना बासन खि लेतेरा कर बेसि बाह बानी दिले हेते बाह ऊपर थकबले विचार बाह ऊपर थकिले दाना बासन ऊपर तेनेके नुठे और दाना बासन खि लेतेरा नहय कारण ताते हागे हागिले तार जितु गुटो भितरले गुछि जाय। तो सेकारणे बाह बानी दिबलगिया हय ऊख जेगा पाले हेते बहुते भाल पाय तलत खाली हेते खाबले बा खुचरीबले हे नामे बाकी समय खिनि हेते ऊपर उठि बेसि भाल पाय। आरु दुइ नम्बर कथा हल कि दरजा खुलिब नय दरजा खुलिले बाहिरले ओलुवा ठंडाते थाके सेकारणे दरजा मुखत एखन जालिउ लगाय थैछु तो देखाय आसु मय आपनालक। तो किसुमान क्षेत्रत प्रब्लेम पाइछु आरु बहुत क्षेत्रत ভাল পাইছো কারণ মুরগি পুহিছো যেন এনেকুৱা এটা অনুভৱ হোৱা নাই। ব্রয়লার পুহিলে কি হয় একদম লাগিয়ে থাকিবলগীয়া হয় তো আজি অকণমান লেতেৰা হৈছে সফা কৰিবলগীয়া হয় তো এহেতক খোৱাটো বহুত কম আৰু দুই নম্বৰ কথা লেতেৰাটো বহুত কম আৰু অলপ লেতেৰা হলে হেতে নিজে খুচৰে খুচৰা ফলত ৰেকিং কৰি থকা হয় তো ইমান এটা সফা কৰিবলগীয়া প্ৰয়োজন হোৱা নাই। আগতে যেন ধৰক ব্রয়লার পুহিলে যেনেকে তিনিদিনৰ মূৰে চাৰিদিনৰ মূৰে সফা কৰিবই লগীয়া হয় একদম বাধ্যতামূলক কিন্তু ইয়া হেতু সিস্টেম নহয় ইয়া 15-20 দিনৰ মূৰত যদি অকণমান চফা কৰি দিওঁ বুলি ক'লে দিব পাৰে তো নিদিলে মোটামুটি তাতকৈও বেছি দিন থাকোঁ বুলি ক'লে থাকিব পাৰি কাৰণ সিহঁতৰ হগাটো বহুতেই কম হগাটো বহুত কম মানে কি খোৱাটো বহুত কম কাৰণ এতিয়া
42 days আৰু 42 ডেজত মুগী ভয়াইছিলো আমি 2018 পিস তো সরি 18 পিস নহয় 10 পিস তো আকৌ মাজতে বেলেগ এখন ফার্মৰ পৰা মুগী আনি হুমুৱালোহি 400 তো 400 হৈ গল 24 মানে 2400 মুগী এটা টোটেল আছে তো বেলেগ এখন ফার্মৰ পৰা আনা মুগীখিনি অকমান ডাঙৰ অলপ বেছি তাত বেছি দিন আছিল কিন্তু পোহা বহুত মানে খেলি মেলি যে যিজন ফার্মা আছিলে তো ইমান এটা গুরুত্ব নিদিয়ে মুগীখিনি বহুত মানে কমজুরি কৰি পেলালে তো ইয়াত আনি পোৱালত যেতিয়া যথেষ্টখিনি হেলদি হৈ আছে সেইখিনি পোৱালি CRD লাগি আহিছিলে চকুত কিছুমান আচিনা হৈ আহিছিলে এতিয়া যথেষ্টখিনি ভাল হৈছে তো সেইখিনি পোৱালি মাজে মাজে দেখা পোৱা যায় এইটো পোৱালি তো সেইটো সেইখন ফার্মৰ পৰা অনা পোৱালি সেইটো অকণমান ডাঙৰ আছিলে সিহঁতৰ মোটামুটি এইখিনি মেচুৰেড হবলগীয়া পোৱালি বিশেষকৈ কবলৈ গ'লে কিন্তু এহেঁতৰ লগত এতিয়া সমানেই হৈ আছে বুলি ক'ব পাৰি কাৰণ আমাৰখিনি এতিয়া 42 ডেজে হৈছে আৰু যিখিনি সৰু চাইজৰ পোৱালি এক চাইজৰ পোৱালি আছে সেইখিনি আমাৰ 42 ডেজৰ পোৱালি তো যথেষ্টখিনি এতিয়াও কবলৈ গ'লে গ্ৰোথটো আছে কাৰণ এহেঁতৰ মোটামুটি 1 কেজিহে হ'ব লাগে এতিয়াও মোটামুটি 300-350 গ্ৰাম মানকৈ হৈ গৈছে এটা পোৱালি তো যিকেইটা ডাঙৰ ডাঙৰ সেইকেইটা হ'ল বেলেগ ফাৰ্মৰ পৰা আনি সোমোৱা তো 400 মুগী আনি পেলাই সোমাইছিলোঁ এতিয়া মোটামুটি ইয়াত 2400 মুগী আছে তো ফাৰ্মখনত সোমালে এনেই ভালেই লাগে যে নহওক চেণ্ট নাই ইমান তো ব্ৰইলাৰ পুহিলে ইমান দিনত যদি চফা নকৰা হয় তেনেহ'লে বহুত চেণ্ট থাকে চেণ্টটো কম আৰু বাকী ইমান এটা কষ্ট কৰিবলগীয়া প্ৰয়োজন নাই দিনটোৰ ভিতৰত দানা পানী এবাৰ দিলেই হ'ল কাৰণ সিহঁতক নৰ্মেল পানী দিব লাগে আৰু নৰ্মেল পানী দিলে কি হয় সৰহকৈ এবাৰ দি থ'লে বাৰ প্ৰতি সলাই থাকিবলগীয়া ইমান প্ৰয়োজন নাই তো আজি পাহাৰ ৰাতি চেঞ্জ কৰিম বুলি ভাবিছোঁ তো নহ'লে বা ইহঁতক আমি ৰাতিপুৱাই লগাওঁ পানী পিছদিনাখন আকৌ ৰাতিপুৱাহে পানী লগাওঁ আৰু বহুত দিন আমি মেনুৱেলিয়ে লগাই থাকিলোঁ তো অটডিংকা ফিটিং কৰা আমাৰ বেছিদিন হোৱা নাই আৰু অটডিংকাখিনিও ফিটিং কৰি পেলাই এটা ছিষ্টেম কৰিবলগীয়া হৈছে তো ইয়াত দেখা পাইছে টাঁ দি পেলাই ইয়াত বান্ধি থৈছোঁ কাৰণ এডাল যদি ওলমি থাকে তেনেহ'লে তাত উঠিবলৈ বিচাৰে আৰু তাত যদি উঠি যায় তেনেহ'লে পানী বাচনটো বেকা হৈ পেলাই পানী পৰিব পাৰে সেইকাৰণে সেইবিলাক তেনেকৈ এটা ছিষ্টেমত তাঁৰ দি পেলাই বান্ধিবলগীয়া হৈছে কাৰণ যাতে সিহঁতে উৰি পেলাই ইয়াত নুঠে তো উঠিলে এতিয়া যদি ইয়াতো উঠে তেনেহ'লে ডিংকাৰটোত প্ৰেছাৰ নপৰে তো এইটো মই দেখাই দিছোঁ ইয়াত যদি 2-3টা মুৰ্গী উঠি যায় তো এনেকৈ যদি 2-3টা মুৰ্গী উঠি যায় তেতিয়া কি হ'ব ৰছীডালতহে প্ৰেছাৰটো পৰিব ডিংকাৰটোত প্ৰেছাৰ নপৰে ডিংকাৰটোত প্ৰেছাৰ পৰিলে কি হ'ব বেকা হৈ যাব তো এই ৰছীডালত যদি প্ৰেছাৰ পৰে তেনেহ'লে ডিংকাৰটো বহুতখিনি ওলমি থাকে আৰু তাৰ মানে ডিংকাৰটো বেকা হৈ নাযায় তো সেইটো ছিষ্টেমত সেইটো ছিষ্টেম কৰি পেলাই বান্ধিবলগীয়া হৈছে গোটেই ডিংকাৰখিনি আগতেতো এনেকৈ ওলমিয়ে থাকে তাত ব্ৰইলাৰ নুঠে আৰু কোনো প্ৰব্লেমো নাছিলে ইয়াৰ প্ৰব্লেম হ'ল কি এইটোৱে যে ফাৰ্মখনত ক'ৰবাত যদি অকণমান হ'লেও ফুটা থাকে তেনেহ'লে তাৰ পৰা সিহঁতে বাহিৰলৈ ওলোৱাৰ চেষ্টা কৰে সেইটো কাৰণে বিৰাটেই প্ৰব্লেম বাকী প্ৰব্লেম বুলিবলৈ তেনেকৈ একো পোৱা নাই এতিয়ালৈকে মৰ্টেলিটিও তেনেকৈ হোৱা নাই তো পোৱালিতে 2-4টামান হৈছিলে মোটামুটি 20 দিনমানৰ পাছৰ পৰা তো মৰ্টেলিটিটো টোটেলিয়ে বন্ধ বুলিয়ে ক'ব পাৰি তো মাজে মাজে 2-3টা মৰ্টেলিটি হোৱাটো কোনো ডাঙৰ কথা নহয় 4-5 দিনৰ মূৰত তো 2400 মুৰ্গী বা 2400 বেলেগ বস্তু ৰাখিলেও তাৰ মাজত 2-3টা মৰ্টেলিটিটো 100% হ'বই তো ইমানখিনি মুৰ্গীৰ ভিতৰত যে এনেকৈ মৰ্টেলিটি নোহোৱাকৈ থকাটো বহুতেই ভাল আৰু সেইকাৰণে মাজে মাজে আমি এণ্টিবায়'টিক ইউজ কৰি আছোঁ তো মেডিচিন বুলিবলৈ সেইটোৱেই ইউজ কৰি আছোঁ বাকী দানা ইহঁতৰ প্ৰথম প্ৰথম কি দানা খুৱাইছিলোঁ সেইটোতো মই দেখাইছোঁ আপোনালোকক যেতিয়া আমি 30 দিনৰ পাৰ হৈছিলে তেতিয়া আমি সোণালী বুলি এটা দানা আহে সেই মানে ইহঁতৰ স্পেচিয়েলি সোণালী চিকেনৰ সেইটো স্পেচিয়েলি দানা তো সেইটো দানা ইউজ কৰি আছোঁ বৰ্তমান এতিয়ালৈকে আৰু সেইটোকে শেষলৈকে ইউজ কৰিম তো সিমানখিনি আছিলে তো দেখুৱাবলগীয়া তো ক'বলগীয়া সিমানখিনি আছিলে সেইকাৰণে মই মাজে মাজে ভিডিঅ' দিয়া নাই কাৰণ কি হ'ল একেখিনি কথাকে কিমানে কৈ থাকিম তো একেবাৰে গোটেইখিনি গোটাই পেলাই কোৱাটোৱে বেছি ভাল হয় তো ৰাইজে চায়ো ভাল পাব আৰু বিশেষকৈ বুজিও পাব যিসকলে পুহিছে তেখেতসকলেতো অভিজ্ঞতা আছেই নিশ্চয় যিসকলে নাই পোহা তেনেহ'লে সেইসকলেও কিছু এটা অভিজ্ঞতা হ'ব পাৰে তো সেইটো মোৰ মনৰ ধাৰণাহে সেইকাৰণে কৈছোঁ ইমানখিনিয়ে কষ্ট বুলি ক'ব পাৰি বাকী ইমান এটা কষ্ট নাই আৰু
আৰু এটা ইয়াত কম খৰচ হয় কি ভুচিটো বহুত কম লাগে ভুচিটো কম লাগে আৰু দুই নম্বৰ কথা হল কি হল ভুচিটো আমি এনে বয়লা পুহিলে ভুচিটো পাৰি পেলাই একদম সমানকে মিলাবলগীয়া হয় কিন্তু এটা সিস্টেমত হেতু নহয় এটা দিগল দিগলকে পাৰি দিলে হল পাৰি পেলাই মুৰ্গীখিনি এই দিব লাগে হেতে নিজে সমান কৰে আৰু যেতিয়া ভুচি পোৱা হয় তাত সেই দিনাখন বা দুদিন হক দানা পানী দিব নালাগে হেতক মুৰ্গীখিনি জাস্ট এই থব লাগে বাকি যত দানা পানী দিয়া থাকে আগতে তাতে ইউজ কৰিব লাগে কাৰণ হেতক যদি নতুন ভুচি পাৰিয়ে তাত যদি দানা পানী লগাই দিয়া হয় হেতে খুচৰি পেলাই গুটি দানা পানীখিনি লেতেৰা কৰি পেলাব ভুচি পেলাব তো সেইকাৰণে তাত দুদিনমান সিহঁতক খালি তাত খুচৰিবলৈহে দিব লাগে আৰু বাকী দানা পানী লগাব নালাগে যেতিয়া সিহঁতক খুচৰি খুচৰি তাত অলপ গুৰ পৰিব টান হ'ব ভুচিখিনি বা আমনি লগা হ'ব সিহঁতক তেতিয়া দানা পানী লগাই দিব লাগে মোটামুটি দুদিন ভুচি পাই পেলাই সিহঁতক এৰি থ'ব লাগে এৰি থোৱাৰ পাছতহে দানা পানী লগাব লাগে তেতিয়া বহুতেই ভাল হয় দানা পানীখিনি লেতেৰা নহয় আৰু প্লাছ খুচুৱাটো সিহঁতক বহুতেই কমি যায় খুচুৱা মানে কি সিহঁতে যেনেকে লোকেল মুৰ্গীয়ে গাত ধুলি লয় তো সেইটো চিষ্টেম কৰিবৰ কাৰণে সিহঁতে দুপৰীয়া দুপৰীয়া কিছুমান মানে চুকবিলাকত বিশেষকৈ চুকবিলাকত তেনেকে ভুচি গাত লয় গাত লোৱাৰ পাছত বাকী টাইমটোত ইমান এটা ডিষ্টাৰ্ব নিদিয়ে বাকী ইমান নুখুচ হয় আৰু যদি ৰেকিং কৰি দিয়া হয় তেন্তেহ'লে সেইদিনাখন আকৌ অকণমান খুচৰিব পাৰে তো খুচৰে বেছি নুখুচৰে কাৰণ সিহঁতৰ ভুচিটো যেতিয়া অলপ কোমল পায় তো কোমল পোৱা সময়তহে অকণমান খুচৰে আৰু অলপ গু লাগি যোৱাৰ পাছত ইমান এটা খুচৰাটো কমি যায় তো সিমানটোৱে ক'বলগীয়া আছিলে বাকী লাষ্টত ৰিজাল্ট কেনেকুৱা হয় সেইটো আপোনালোকক নিশ্চয় জনাম তো মাজে মাজে পাৰিলে ভিডিঅ' দি থাকিম কাৰণ এতিয়াও যথেষ্ট দিন আছেই পুহিবলৈ তো যিয়ে নহওক সিমানখিনিয়ে আছিলে বাকী এয়া দেখিছে দুৱাৰমুখত জালি লগাই থ'বলগীয়া হৈছে ব্ৰইলাৰ পুহিলেতো এইবিলাক ছিষ্টেম নাথাকে মানুহটো সোমাবৰ কাৰণে এতিয়া অকণমান ডাউন কৰি লৈছোঁ আৰু মানুহটো ওলাই যোৱাৰ পাছত তাক ওপৰলৈ দি থোৱা থাকিব কাৰণ সেইফালেদিও সিহঁতে পাৰ হ'বলৈ বিচাৰে তো বাকী প্ৰব্লেম সিমানটোৱে আৰু বাকী প্ৰব্লেম তেনেকুৱা নাই যিয়ে নহওক ক'বলৈ গ'লে এইটো এটা অভিজ্ঞতাও হৈছে আৰু ব্ৰইলাৰ পোহা মানুহে ক'বলৈ গ'লে ইমান দিন থাকিবলৈ টান পায় কিন্তু পুহি এটা আৰাম পাইছোঁ ব্ৰইলাৰ নিচিনা ইমান এটা কষ্ট নহয় যথেষ্ট আৰাম পাইছোঁ মানুহটো বহুত ফ্ৰী হৈ থাকিব পাৰি কিন্তু ব্ৰইলাৰ সোমোৱালে কি হয় বহুতেই খাটি থাকিবলগীয়া হয় একদম ফ্ৰী নাই বুলিয়ে ক'ব পাৰি তো সিমানটোৱে আছিলে ক'বলৈ তো বাকী সেইটো ছাইডে পথালি বাঁহ দিবলৈ আছে আৰু কৰিবলগীয়া তেনেকৈ একোৱেই নাই আৰু দানাও ইহঁতে বহুতেই কম খায় দিনটোত এবাৰ দানা দিলে হ'ল বিশেষকৈ ৰাতি দিওঁ আমাৰ দানাটো আৰু ৰাতিটো যিটো খায় খায় ৰাতিপুৱা দিনটোত সেইখিনি খাই শেষ কৰে আৰু শেষ কৰাৰ পাছতহে আকৌ নেক্সট দিনাখন ৰাতি দিওঁ বিশেষকৈ ৰাতি কিয় দিব লাগে ৰাতি দিলে সিহঁতে ব্ৰইলাৰ হওক বা যিকোনো ফাৰ্মিং হিচাপত মুৰ্গী পোহা হওক সিহঁতক ৰাতি দানাটো দিব লাগে কিহৰ কাৰণে ৱেট বাঢ়ে তো সেইকাৰণে ৰাতি দানাটো খালে বেছি ভাল আৰু দিনত আৰাম কৰিলে সিহঁতৰ গাটো স্বাস্থ্য মানে ৰ'দ পৰে পোহৰ পৰে সিহঁতৰ স্বাস্থ্যটো অকণমান মুকলি হয় তো ৰাতি আৰু বিন্দাছ খাবলৈ দিব লাগে দিনটো পাৰিলে ভোকত ৰাখিলে বেছিয়ে ভাল তো সিমানটোৱে ক'বলগীয়া আছিলে তো ভিডিঅ'টো যদি চাই অকণমান হ'লেও ভাল লাগিছে তেন্তেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল নতুনকৈ আহিছে তেখেতসকলে ছাবস্ক্ৰাইব কৰিবলৈ হ'লে নাপাহৰিব আজিলৈ ইমানতে এৰিলোঁ বাই বাই।